নমস্কাৰ বন্ধুসকল, মই গীতাশ্ৰী ভূঞা স্বাগতম জনাইছোঁ মোৰ চেনেল কিডছ ৱৰ্ল্ডলৈ। আজি লৈ আহিছোঁ এটা টেষ্টি আৰু হেল্ডি ৰেচিপি, কাঠআলুৰ চব্জি। খাইছেনে বাৰু? যদি নাই খোৱা ভিডিঅ'টো চাওক আৰু বনাওক। বলক ভিডিঅ'টো চাওঁ। মই এখন কেৰাহীত এচামুচ গোটা জিৰা লৈছোঁ। গোটা জিৰাটো অকণমান ফুটিবলৈ দিম। তাৰপাছতে এখিলা তেজপাত দিম, এটা কেঁচা জলকীয়া, ইয়াতে অকণমান হালধি, অকণমান নিমখ আপোনালোকৰ সোৱাদ অনুসৰি। ইয়াতে মই লৈছোঁ 2টা পিঁয়াজ আৰু কেইটামান কাজু আৰু কেইটামান দুটা শুকান জলকীয়া বইল কৰি মই পেষ্ট বনাই লৈছিলোঁ। এতিয়া মই সেইখিনিও দি দিছোঁ ইয়াতে। এতিয়া মই তেল এৰি যোৱালৈকে অকণমান ভাজিম। চাওক, অকণমান তেলটো এৰিবলৈ আৰম্ভ কৰিছে আৰু লাহে লাহে। এতিয়া অকণমান অকণমান ধনিয়া পাউডাৰ, অকণমান জিৰা পাউডাৰ। মই মছলাটো খুব কম ব্যৱহাৰ কৰোঁ, সেইকাৰণে মই কম পৰিমাণত দিছোঁ। ভালদৰে অকণমান হিলাই দিব যাতে মিক্স হয় মছলাখিনি। মই কাঠআলুখিনি সমান চাইজত কাটি অকণমান গৰম পানী আৰু নিমখত তিয়াই থৈছিলোঁ। তাৰপাছতে পানীৰ পৰা উঠাই মই অকণমান নিমখ সানি ফ্ৰাই কৰিছিলোঁ। এতিয়া মই এইখিনি ইয়াতে দি দিম যাতে মছলাখিনিৰ সৈতে ভালদৰে লেটি খাই যায়। আছে মছলাখিনিৰ সৈতে ভালদৰে ভাজ খাইছে। মই এতিয়া 1 কাপ পানী দিম। পানী দি অকণমান উতলিবলৈ দিম যাতে মছলাখিনি ভিতৰত সোমাই যায় কাঠআলুৰ। চাওক, ভালদৰে উতলি গৈছে। এতিয়া মই ইয়াত দিম 2 চামুচ তেতেলী ৰস। মই তেতেলীখিনি অকণমান গৰম পানীত অকণমান সময় তিয়াই থৈছিলোঁ। তাৰপাছতে ভালদৰে মোহাৰি ৰসখিনি উলিয়াই ল'লোঁ। মই ইয়াত ডাঙৰ চামুচেৰে 2 চামুচ তেতেলী ৰস দিছোঁ। আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি দিব পাৰে। এতিয়া মই অকণমান গৰম মছলা দিছোঁ, অকণমান কচুৰি মেথি। মই কচুৰি মেথিটো অকণমান হাতেৰে মোহাৰি লৈছোঁ। অকণমান গৰম ভাৱটো পালে গোন্ধটো খুব ধুনীয়া ওলায়। এতিয়া ভালদৰে হিলাই দিছোঁ। কচুৰি মেথি দিয়াৰ পাছতে খুব ধুনীয়া এটা গোন্ধ ওলাইছে। অলপমান ধনিয়া। এতিয়া ভালদৰে হিলাই দিব। বহুত ধুনীয়া এটা গোন্ধ ওলাইছে। এতিয়া মই গেছটো অফ কৰি অকণমান ঠাণ্ডা হ'বলৈ দিম। চাওক, ঠাণ্ডা হোৱাৰ পাছত মই এটা কেঁচা জলকীয়া আৰু ধনিয়া দি পেলাই সজাইছোঁ। আপোনালোকে নিজৰ পচন্দ অনুসৰি সজাব পাৰিব। আৰু কেনেকুৱা লাগিলে ৰেচিপিটো জনাবচোন। আৰু যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।